বয়স 90 তাতে কি হল বয়স এটা সংখ্যা হে মাথুন জীবনের এনে পর্যায়ত নতুনকৈ জীবন এটা আরম্ভ করিম বলে ভবাটোই ডাঙর কথা কিন্তু বর্ষিয়ান এই আইতাগৰাকীয়ে করে দেখুয়াইছে এক দুরূহ কাম আইতাগৰাকী সাজু হয়েছে স্নাতকোত্তর পাঠ্যক্রমের চতুর্থ ষান্মাসিকর পরীক্ষা দিবলৈ বয়স হল মতো একো কাম করব নোৱাৰো পঢ়ি থাকি মই ভাল পাওঁ আর লেখা পড়া এনেকটা থাকিয়ে ভালে লাগে আর বিশেষ সময়তো এনেই কটালে মানে এনেই খেলিমেলি ভাববোরে আসব তাতকে যদি মই কামত লাগি থাকো পড়াশোনা করে থাকো পড়াশোনা করে থাকলে মোর মনটো ভাল আসবে লোকেশ্বরী দেবী নামৰ 90 বছৰীয়া এই আইতাগৰাকী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত অসমীয়া বিভাগৰ স্নাতকোত্তৰ পাঠ্যক্ৰমৰ চতুৰ্থ ষান্মাসিকৰ ছাত্ৰী প্ৰথম ফাৰ্ষ্ট ছেমিষ্টাৰ দিওঁতে লগ পাইছিলোঁ কেইজনমান ছোৱালী কিন্তু দৌৰি দৌৰি আহি মোক লগ কৰিছিলেহি কথা পাতিছিলে তাৰপিছত এতিয়া মোক অলপ আঁতৰৰ অফিচ ৰুম এটাত বহুৱাই দিলে তাত মই পৰীক্ষা দিওঁ বিশেষকৈ ঘৰুৱা পৰিৱেশৰ দ্বাৰা অনুপ্ৰাণিত হৈ এই 90 বছৰীয়া ছাত্ৰীগৰাকীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দূৰসংযোগ পাঠ্যক্ৰমৰ অধীনত শিক্ষা গ্ৰহণ কৰিছে পিছে কেৱল ছাত্ৰী হিচাপেই নহয় সাহিত্যৰ ক্ষেত্ৰখনলৈ বৰঙণি আগবঢ়াইছে লোকেশ্বৰী দেৱীয়ে ইতিপূৰ্বে 10খনতকৈও অধিক গ্ৰন্থ অসমীয়ালৈ অনুবাদ কৰিছে তেওঁ ঋগবেদৰ 10টা মণ্ডলৰ অনুবাদ কালিদাসৰ ঋতুসংহাৰৰ অনুবাদ প্ৰসন্ন কুমাৰ বৰুৱাৰ দ্য আসাম ডেলিগেশ্যন টু দ্য জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটিৰ অসমীয়ালৈ অনুবাদকে ধৰি আন বহুকেইখন গ্ৰন্থ তেওঁ অনুবাদ কৰিছে স্নাতকোত্তৰ পাঠ্যক্ৰমতো শেহতীয়াকৈ নাম লগালে তাৰ আগত মায়ে অনুবাদৰ কাৰণে যথেষ্ট দীঘলীয়া সময় মায়ে টেবুলত পাৰ কৰিলে পঢ়া টেবুলত পাৰ কৰিলে মহিলাগৰাকীক এই ক্ষেত্ৰত সহায় আগবঢ়াই আহিছে তেওঁৰ স্বামী পুত্ৰ তথা পৰিয়ালে মায়ে কিন্তু লিখাৰ প্ৰতি এটা আগ্ৰহ আছিল পঢ়াৰ প্ৰতিটো আগ্ৰহ আছিলেই লিখাৰ প্ৰতি থকা আগ্ৰহটো কিন্তু কিছু পৰিমাণে মানে অনুপ্ৰেৰণা যোগালে মোৰ দেউতাই দেউতাই মায়ে কিবা এটা লিখিব খুজিলে সেইটোত অনুপ্ৰেৰণা যোগাইছিল মায়ে প্ৰথমখন অনুবাদ কৰিছিল সেইখন লক্ষী পাচালী নৰ্মেলি মই মানে যোৱাৰ সময়ত আইতা বাৰু শুই থাকে কিন্তু মানে মই আহি পাওঁহি প্ৰায় 2:30 মানত তাৰপিছতো আইতাক দেখোঁ মানে আইতাই সদায় পঢ়িয়ে থাকে 4:45 মানে মই মাজে মাজে দেখোঁ আইতাই আন্ধাৰ হৈ যায় তথাপি জুপি জুপি পঢ়ি থাকিব জীৱনৰ বিয়লি বেলাত আইতাগৰাকীৰ এই প্ৰাণশক্তিৰ আঁৰৰ ৰহস্য কি আইতাৰ মতে এয়া হৈছে ঘৰখনৰ পৰিৱেশ আৰু নিজকে ব্যস্ত ৰখাৰ এটা উপায় ইমান মোৰ পৰিৱেশেই আনিছে পৰিৱেশে আনিছে মোৰ পৰিৱেশ মানে মই সেই জন্মৰ পৰা যিটো পৰিৱেশ পাইছিলোঁ এতিয়া যিহেতুকে মই এমূৰীয়া ঘৰখনত থাকোঁ আৰু প্ৰায় ঘৰত ইহঁতি চব ওলাই যোৱাৰ পিছত মই অকলেও হৈ থাকিবলগা হয় গতিকে সেই পৰিৱেশটো ঢাকিবৰ কাৰণে মই কিতাপ লেখা পঢ়া কৰিছোঁ যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট